हेलो बंधु सकल कहानी एक्सप्लेन प्रेजेंट गलिवर्स ट्रैवल ए मूवी खन बिहेखकय हे अकल लुके साय बहुत ভাল পাবো जे अकल लुके काल्पनिक कहानी मु पढ़ी ভাল পাইছিলে ए मूवी खनत एजन लुकक दिखुआ होय जे जन लुक सहज सरल थाके आउ ते भूलते एदिन एखन ठाइलय गुछि जाय जत बहुत सुरु लुके तेक बंदी बनाई लय आसते ही ठाई खनत केवल सुरु मानुहे बाह करिसिल आरो हे आबे तेक बंदी बनाई लुआ होय तार पिसत तेउ ही ठाई खन केने कय थाके यार उपरि तेउ लगत की करा होय एयाय आपुलके मूवी खनर कहानी तु साबलय पाबो ए मूवी खन विख्यात लेखक जोनाथन स्विफ्टर एखन उपन्यास उपदे आधारित जिखन उपन्यास पढ़ी मानुहे बहुते ভাল পাইছিল आरो हे आबे आशा करू आजिर ए मूवी खन आपुलके हेखलय साय निसु उपभोग करिबो তেনে বল কাহিনীটোৰ ফালে আগবাঢ়ো তাৰ আগতে এটি সৰু অনুৰোধ যে এনেকৈ মুভি চাই থাকিবলৈ নিশ্চয় চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব ফিল্মখনৰ আৰম্ভণিত গালিভাৰ নামৰ এজন যুৱকক দেখুওৱা হয় যিজন একেবাৰে সহজ সৰল আৰু নিজৰ জীৱনতে মগ্ন হৈ থাকে সি এটা কোম্পানীত কাম কৰি আছিল আৰু সেই কোম্পানীটোত আজি ডেন নামৰ এজন যুৱকৰ সি ইণ্টাৰভিউ ল'ব ইণ্টাৰভিউ লোৱাৰ সময়ত সি কোম্পানীৰ প্ৰশ্নবোৰ এৰি নিজে কিছুমান প্ৰশ্ন তাক সুধিবলৈ ধৰে क्यों तेते गम पाए जे डेनर इतिमध्ये एक कम्पानीट सिलेक्शन हो पड़े जहाँ सी बेसि प्रश्न सुधीब नारे देखा है जे डेनक लय सी गोटे अफिस रूम तो घूरी आसे जाते सी डेनक गोटे अफिस रूम तो देखा पारे तीन दासी नाम एजनी छाली सीतों ऊर पड़े तीन गलिवारे डेनक ची कर दिए जे यी हल दासी ডেনে গালিভাৰক দেখি গম পাই যায় যে হয়তো সি ডাচিক ভাল পায় কিয়নো যেতিয়া সি চিনাকি কৰাই দি আছিল তেতিয়া গালিভাৰ একেবাৰে নাৰ্ভাছ হৈ পৰিছিল যেতিয়া এই কথাষাৰ ডেনে গালিভাৰক সোধে তেতিয়া গালিভাৰে কয় যে মই ভাল পাওঁ কিন্তু আজিলৈকে ক'ব নোৱাৰিলোঁ কিয়নো যেতিয়াই মই তাইৰ ওচৰলৈ আহি পৰোঁ তেতিয়া মই নাৰ্ভাছ হৈ যাওঁ আৰু এই কথাষাৰ কৈয়ে সিহঁতে লিফ্টলৈ সোমাই পৰে তেতিয়া ডাচিও লিফ্টলৈ আহি পৰে তেতিয়া ডেনে ভাবে যে হয়তো অকলে এৰিলে গালিভাৰে ডাচিৰ লগত কথা পাতিব পাৰিব আৰু সেয়া ভাবি সি লিফ্টৰ পৰা ওলাই আহে কিন্তু সিদিনাখন লিফ্টত গালিভাৰে এটাও শব্দ ক'বই নোৱাৰে কিয়নো সি একেবাৰে নাৰ্ভাছ হৈ পৰিছিল পিছদিনা দেখুওৱা হয় গালিভাৰে অফিচত বিন্দাস গান শুনি মজা কৰি আছে তেতিয়াই তাত ডেন আহে আৰু তাক কয় যে মোৰ প্ৰমোশ্যন হৈছে আৰু এতিয়াৰ পৰা ময়ে তোমাৰ বছ এয়া শুনি সি একেবাৰে আচৰিত হয় কিয়নো যোৱাকালিয়ে ডেনৰ ইয়াত ছিলেকশ্যন হৈছিল আৰু আজি সি তাৰে বছ হৈ পৰিছে তেতিয়া সি কয় যে তুমি ইমান দিন ধৰি ইয়াত কাম কৰি আছা তথাপিও তোমাৰ প্ৰমোশ্যন নহ'ল আৰু ডেচিও তোমাৰ প্ৰতি ইমপ্ৰেছ হোৱা নাই আৰু এইবোৰৰ আচল কাৰণটো হ'ল তোমাৰ ব্যৱহাৰ তেতিয়া সি কথাষাৰ বুজি পায় আৰু ডাচিৰ কেবিনলৈ গুচি যায় তাত গৈও সি নাৰ্ভাছ হৈ আছিল যদিও তাতে ডাচিৰ ওচৰতে থকা কিছুমান ফৰ্ম সি উঠাই লয় তেতিয়া তাই সোধে তুমি ট্ৰেভেল কৰি ভাল পোৱা নেকি আজিলৈকে ক'ত ক'ত ফুৰিলা তেতিয়া সি একো গমেই পোৱা নাছিল যে তাই এনেকৈ কিয় সুধিলে তেতিয়া যশতে সিও কিছুমান মিছা কথা কৈ পেলায় সি কয় যে আজিলৈকে মই নিউয়ৰ্ক ইংলেণ্ড ইয়াৰ উপৰি ইণ্ডিয়াৰ বানাৰসলৈ গৈ ফুৰি আহিছোঁ তেতিয়া তাই এয়া শুনি কয় যে তুমি এটা আৰ্টিকেল বনাবাচোন যে তুমি সেইবোৰ ঠাইত গৈ কি কি দেখিলা এয়া শুনি সি প্ৰথমতে আচৰিত হৈ পৰে যে সি কেনেকৈ লিখিব কিয়নো সি গোটেইবোৰ কথা মিছা কৈছিল ঘৰলৈ যোৱাৰ পিছত এইবোৰ ভাবি ভাবিয়ে সি নেটত চাৰ্জ কৰে আৰু নেটত পোৱা কথাবোৰে সি কপি পেষ্ট কৰি এটা আৰ্টিকেল বনাই পেলায় পিছদিনাখন গৈয়ে সেই আৰ্টিকেলটো সি ডেচিক দিয়ে ডেচিয়ে এই আৰ্টিকেলটো দেখি ইমপ্ৰেছ হৈ পৰে আৰু তেতিয়াই ডাচিয়ে গালিভাৰক কয় যে তুমি এতিয়া বাৰ্মুডা ট্ৰায়াংগললৈ গৈ ফুৰি আহা এয়া শুনি গালিভাৰো তালৈ যাবলৈ সাজু হৈ পৰে দেখুওৱা হয় যে পিছদিনা ৰাতিপুৱা সি একেবাৰে সাজু হৈ ওলাই পৰিছে ইয়ালৈ আহি সি এজন নাৱৰীয়াক লগ ধৰে যিজনে নিজৰ নাওখন গালিভাৰক দি দিয়ে আৰু কয় যে আপুনি কেৱল এই ৰেড ডটটো ফ'ল' কৰি গৈ থাকিব আপুনি বাৰ্মুডা ট্ৰায়েংগেল পাই যাব সি এয়া একদম সহজ বুলি ভাবি তাক কয় যে এয়াটো একেবাৰে সহজ কাম মই একেবাৰে সহজতে তাত গৈ ওলাই পৰিম নাৱত অলপ দূৰ অহাৰ পিছতে তাৰ টোপনি লাগি যায় আৰু সি একো গম নোপোৱাকৈ পানীৰ এটি ধুমুহাৰ মাজলৈ সোমাই পৰে তাৰ যেতিয়া চকু মেল খায় তেতিয়া সি দেখা পায় যে তাৰ বুকুৰ ওপৰত ইয়াৰ উপৰি পেটৰ ওপৰত বহুতো সৰু সৰু মানুহে দৌৰি আছে এইবোৰ দেখি সি বিশ্বাস কৰিব নোৱাৰে আৰু চাৰিওফালে দেখে যে তাৰ চাৰিওফালে সৰু সৰু মানুহ আছে যিসকল লোকে তাক ৰছীৰে বান্ধি ৰাখিছে এইবোৰ দেখি সি ভাবে যে সপোন চাই আছে আৰু সেয়াবে সি উঠি যায় তেতিয়া সকলোবোৰ ৰছী ছিঙি যায় কিন্তু তাত এজন সেনাপতি যিজন নাম হ'ল জেনেৰেল এডৱাৰ্ড তেওঁ আকৌ আদেশ দিয়ে যে সকলোৱে ৰছীৰে তাক টানি দিয়া তেতিয়া সকলোৱে ৰছীৰে তাক টানিবলৈ আৰম্ভ করে আর সি আকু এবার তললে পড়ি যায় তেতিয়া সেনাপতি অর্থাৎ জেনারেল এডওয়ার্ডে গালিভাৰক ধরি বান্ধি রজার রাজমহলে লৈ যায় রজাই তাক দেখে আচরিত হয় আর তাক দানব বলে নামাকরণ করে তেতিয়া গালিভাৰে কয় যে আপনাদের ভুল বুঝিছে মই নিউ ইয়র্কের পৰা বাৰ্মুডা ট্রায়াঙ্গললৈ ওলাইছিলোঁ
কিন্তু মাজ রাস্তাতে আপোনালোকর দ্বীপত আহি পড়িলো। এতিয়া আপোনালোকে মোক এৰি দিয়ক, মই আপোনালোকক একো ক্ষতি নকৰো। রজাই তার এইবোর কথা মিছা বুলি ভাবি তাক জেললৈ ভৰোৱাৰ আদেশ দিয়ে। জেললৈ যোৱাৰ পিছত গালিভারে তাত এজন লোকক দেখা পায়, যিজন লোক সৰু আছিল। সেই লোকজনৰ নাম আছিল হৰৈশ্য। হৰৈশ্যই গালিভারক কয়, রাজকুমারীক ভাল পাইছিলো আৰু এই ভুলটোৰ বাবেই মোক জেললৈ ভৰাই দিয়া হল। কিন্তু রাজকুমারীর লগত সেনাপতি অর্থাৎ জেনেরেল এডওয়ার্ডৰ বিয়া হবলৈ গৈ আছে। তেতিয়া গালিভারে কয় যে হয়তো মই তোমাক সহায় কৰিব পাৰো। কিন্তু তেনেতে তাত আকৌ এডওয়ার্ড আহি পড়ে। এডওয়ার্ডে কয় যে তুমি একেবারে মূর্খ হয়। তাক নি পথার সহাবলৈ ধরে, কিন্তু তার একো উপায় নাছিল, কিয়নো সিহতে তাক বহুত টর্চার করে আছিল। কিন্তু তেনেতে শত্রুপক্ষই সেই দ্বীপখনত আক্রমণ করে দিয়ে। শত্রুপক্ষ রজাই রাজকুমারীক পলাই লৈ যাবলৈ চেষ্টা করে, কিন্তু সময় থাকুতে গালিভার তাত আহি পড়ে আৰু রাজকুমারীক বচাই লয়। আনহাতে সেই শত্রুপক্ষই বহুতো লোকে রাজমহলত জুই লগাই দিছিল। আনহাতে রাজমহলৰ সকলো লোক বাহিৰলৈ ওলাই আহিব লগা হৈছিল আৰু এই জুই ইমানে ভাৰী গৈছিল যিটো নুমাবলৈ বহুত কষ্ট হ'ব। আৰু সেয়াবে সিহঁতে ভাবে যে রাজমহল এতিয়া ধ্বংস হৈ পৰিব। কিন্তু তেনেতে তাত গালিভার আহি পড়ে। তেতিয়া গালিভারে কয়, মই থাকুতে আপোনালোকে কিহৰ চিন্তা কৰিছে? তেতিয়া গালিভারে সেই রাজমহলৰ ওপৰত পেচাব কৰিবলৈ ধৰে। কিন্তু সি যেতিয়া রাজমহলত পেচাব কৰি আছিল, তেতিয়া তাৰে পেচাব অলপমান এডৰৰ ওপৰতো আহি পৰে, যিটো বাবে সি বহুত খং কৰে। কিন্তু জুই নুমোৱাৰ বাবে সেই দ্বীপখনৰ ৰজাই তাক বহুত ভাল পায় আৰু তাক এতিয়া জেলৰ পৰা ওলাই দিয়া হয় আৰু তাক খোৱাৰ বাবে নিমন্ত্ৰণো দিয়া হয়। ৰাতি গালিভারে যেতিয়া ৰজা আৰু সকলো মানুহৰ লগত ডিনাৰ কৰি থাকে, তেতিয়া ৰজাই সোধে যে তুমি ক'ৰ পৰা আহিছা? তেতিয়া সি কয় যে মই নিউয়ৰ্কৰ পৰা আহিছোঁ। রজাই এয়াও সোধে যে তুমি তারে কিবা হয় নেকি? তেতিয়া সি অলপমান মিছা কথা কৈ দিয়ে যে সি কয় যে মই নিউয়ৰ্কৰ প্ৰেছিডেণ্ট হয়। এইবোৰ শুনি সিহঁত শক খায় আৰু তাক আৰু অধিক সন্মান কৰিবলৈ ধৰে। নিউয়ৰ্কৰ প্ৰেছিডেণ্ট হোৱাৰ বাবেই ৰজাই কয় যে আপুনি ইয়াত কেইদিনমান থাকি যাওক আৰু আপোনাৰ নাওখন আমি অতি সোনকালে ঠিক কৰি দিম। তেতিয়া গালিভারে কয় যে মোৰ কেইটামান চৰ্ত আছে, আপোনালোকে প্ৰথমতে মোৰ বন্ধু হৰৈশ্যক এৰিব লাগিব। তেতিয়া ৰজাও তাৰ কথা মানি হৰৈশ্যক এৰি দিয়ে। যেতিয়া হৰৈশ্যক ওলাই দিয়া হয়, তেতিয়া গালিভার আৰু হৰৈশ্যক কথা পাতি থাকে। আচলতে গালিভারে হৰৈশ্যক কিছুমান টিপছ দিয়ে যাতে সি ৰাজকুমাৰীক পটাব পাৰে। কিন্তু গালিভারে জানি বুজি কিছুমান এনেকুৱা বেয়া টিপছ দি আছিল যিবোৰ টিপছৰ ফলত ৰাজকুমাৰী ওলোটা হৰৈশ্যক বেয়াহে পাব। সি ভাবে যে হৰৈশ্য যেতিয়া এইবোৰ কথা ৰাজকুমাৰীক ক'ব, তেতিয়া ৰাজকুমাৰী বেয়া পাব। কিন্তু তাৰে ওলোটাহে হয়। ৰাজকুমাৰী তাৰ এই কথাবোৰ শুনি হৰৈশ্যৰ প্ৰতি ইমপ্ৰেছ হৈ যায় আৰু হৰৈশ্যৰ লগত বেয়া পতাৰ কথাটোৱে সিদ্ধান্ত লৈ লয়। এইবোৰ শুনি গালিভার আচৰিত হৈ পৰে। আনফালে গালিভার যেতিয়া তেওঁৰ নাৰ ওচৰলৈ যায়, তেতিয়া সি তাৰ মোবাইলটো বিচাৰি পায়। মোবাইলটো পোৱা লগালগ সি নিজৰ ডেচিলৈ ফোন কৰে আৰু সোধে যে তুমি ইয়াত আহিবা নেকি? তেতিয়া ডেচিয়ে কয় যে মই অতি সোনকালে তোমাৰ ঠাইখনলৈ গৈ আছোঁ। পিছদিনা শত্ৰুপক্ষই এইবাৰ জাহাজ লৈ আক্ৰমণ কৰে। কিন্তু এইবাৰ এডওয়ার্ড সেনাপতি নাছিল, বৰঞ্চ গালিভারহে সেনাপতি আছিল। আৰু সেয়াবে এডওয়ার্ডে গালিভারক পঠাই দিয়ে যাতে সি যুদ্ধ কৰিব পাৰে। সি ভাবে যে সিহঁতে গালিভারক মাৰি পেলাব, কিন্তু গালিভারে ওলোটা সেই জাহাজবোৰক খেদি পঠায়। আনফালে ৰাজকুমাৰীয়ে গৈ এডৱাৰ্ডৰ লগত হোৱা বিয়াখন ভাঙি নিয়ে, যাৰ ফলত এডৱাৰ্ডৰ বহুত খং উঠে আৰু সেয়াবে সি শত্ৰুপক্ষৰ লগত মিলি যায়। শত্ৰুপক্ষৰ লগত মিলি এটা ৰবট বনাই নিজৰ ঠাইখনতে আক্ৰমণ কৰে, য'ত গালিভারক সি বন্দী কৰি লয় আৰু গালিভারক নিজৰ ঠাইখনলৈ ঘূৰি যাবলৈ সি এখন ফেৰীত তাক বান্ধি পঠাই দিয়ে। আচলতে এডৱাৰ্ডে গালিভারক নিউয়ৰ্কলৈ নপঠায়, বৰঞ্চ এনেকুৱা এখন দ্বীপত পঠাই দিয়ে য'ত সকলো মানুহ তাতকৈ বহুত ডাঙৰ। আচলতে এনেকুৱা এখন দ্বীপো আছিল য'ত নৰ্মেল মানুহতকৈ বহুতো ডাঙৰ মানুহ আছে। কিন্তু তাৰ পৰা অতি সোনকালে তাক হৰৈশ্যই উদ্ধাৰ কৰি লৈ আহে। কিন্তু এডৱাৰ্ডে ইতিমধ্যেই ৰজা আৰু দাসী যেতিয়া আহি পৰিছিল, তেতিয়া দাসীকো বন্দী কৰি লৈছিল। কিন্তু যেতিয়া তাত গালিভাৰ আহি পৰে, তেতিয়া গালিভাৰে ৰজা আৰু দাসীকো বচোৱাই লয়। যেতিয়া ৰাতিপুৱা হয়, তেতিয়া গালিভার ওলাই আহে। তেতিয়া এডৱাৰ্ডে গালিভারক দেখি আকৌ এবাৰ সেই ৰবটটো ওলাই লৈ আহে আৰু এতিয়া সিহঁতৰ মাজত এক ভয়ানক যুদ্ধ হয়। এই যুদ্ধখনত এইবাৰ হৰৈশ্য সেই ৰবটটোৰ মাজত সোমাই পৰে। হৰৈশ্য সেই ৰবটটোৰ বহুতো তাৰ ছিঙি দিয়ে, যাৰ বাবে সেই ৰবটটোৱে ভালদৰে কাম নকৰে আৰু এনেকৈ গালিভারে সেই ৰবটটোক মাৰি পেলায়। আৰু সেয়াবে এডৱাৰ্ড তাৰ পৰা পলাবলগীয়া হয় আৰু এনেকৈ গালিভারে সেই ঠাইখন বচাই লয়। আহাতে ডেচিয়ে এইবোৰ দেখি গালিভারৰ প্ৰতি ইমপ্ৰেছ হৈ পৰে আৰু তাই তেতিয়া গৈ গালিভারক একেবাৰে ভালদৰে এটা কিছ খায় আৰু তাক প্ৰপ'জো কৰে আৰু এনেকৈ এই ফিল্মখনৰ অন্ত পৰে। বন্ধুসকল, এই ফিল্মখন একেবাৰে কাল্পনিক হয়। যদিহে আপোনালোকে এনেকুৱা কাহিনী শুনি ভাল পায়, তেতিয়াহ'লে নিশ্চয় এই ফিল্মখন চাব পাৰে। এই ফিল্মখনত হিন্দীটো আছে, যদিহে আপোনালোকে ইচ্ছা কৰে ইউটিউবতে চাব পাৰে। তেন্তে আজিও ইমানখিনিয়ে। টাটা, বাই বাই।